নমস্কার, পুৱাৰ শুভেচ্ছা জনাই মই তৃষ্ণাই মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ ইন্দ্ৰমালতী পিঞ্চিং কেনেদৰে কৰিব লাগে তাকে দেখুৱাবলৈ এই ভিডিঅ'টো আপলোড কৰিছোঁ। অতি উপযুক্ত সময় আৰু প্ৰয়োজনীয় ভিডিঅ' বুলি মই ভাবোঁ। অতি দৰকাৰী কথা কিছুমান জানিব লগা থাকে আৰু কি সাৰ প্ৰয়োগ কৰিব এইখিনি সময়ত মই সেইটো আপোনালোকক ক'ম। যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক এটি কৰি দিব, শ্বেয়াৰ কৰিব, লগতে এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি থ'বলৈ নাপাহৰিব। মই চেষ্টা কৰিম সকলো ফুলৰ টিপছ দিবলৈ, যিটো সময় যিটো ফুল ৰুব লাগে আৰু কেনেদৰে কেয়াৰ ল'ব লাগে মই সকলোখিনি আপোনালোকক জনাবলৈ পালে সুখী হ'ম আৰু জনাবলৈ চেষ্টা কৰিম। আহকচোন চাওঁ মই কেনেদৰে মোৰ ইন্দ্ৰমালতী এবাৰ বেছি কালেকশ্যন এতিয়াও হোৱা নাই, কৰিব লাগিব। যিখিনি মই জুলাই মাহত ৰুলোঁ সেইখিনি ইন্দ্ৰমালতী ইতিমধ্যে পিঞ্চিং কৰিবলৈ হৈ গ'ল, সেইকাৰণে মোৰ পিঞ্চিং কৰিবলৈ লৈছোঁ আৰু আপোনালোককো দেখুৱাই দিওঁ বুলি ভাবিলোঁ। আহকচোন চাওঁ ইন্দ্ৰমালতী পিঞ্চিং কেনেদৰে কৰিব, চাব আপোনালোকে নিশ্চয় জানিব। এয়া দেখিছে ইন্দ্ৰমালতী পুলিটো ইমানখিনি হৈ গৈছে। ইয়াতে দুটা তিনিটা পুলি আছে, ইয়াত তিনিটা পুলি আছে, ইয়াতো তিনিটা পুলি আছে, ইয়াত তিনিটা আছে। এনেদৰে এইখিনি এতিয়া পিঞ্চিং কৰা সময় হৈ গ'ল। সেইটো কাৰণে ভাবিলোঁ আপোনালোকৰ লগত দেখুৱাওঁ। আৰু আছে কিছুমান পুলি ভাল নহৈছিল, সেইটো কাৰণে ইয়াৰ সকলোখিনি এইবিলাক কাটিবলৈ হৈ গৈছে। ইয়াৰ সকলোখিনি ইমানখিনি পৰ্যায় পাইছে, পুলিবিলাক ইমান ডাঙৰ হৈছে। যিখিনি জুলাই মাহৰ প্ৰথমতেই লগালোঁ, নিজৰ ঘৰৰ কাটিং অলপ আছিল আৰু নতুন কালেকশ্যন কৰিব লাগিব, কাৰণ এতিয়া উইণ্টাৰ ছিজনত বাগিচা অতি সুন্দৰকৈ যদি সজাব বিচাৰে তেতিয়াহ'লে ইন্দ্ৰমালতী বহুত পৰিমাণৰ লগাই দিয়ক, খুবেই সুন্দৰ লাগে। বেলি পোহৰ কাৰণে এনেদৰে পোহৰটো মিলাবই পৰা নাই, মই কেনেদৰে দিলে আপোনালোকে ভালদৰে দেখিব, চাব আপোনালোকে ভালদৰে। এতিয়া কেনেদৰে মই কাটি দেখুৱাওঁ আপোনালোকক। দেখুৱাই দিছোঁ ওচৰত ভালকৈ দেখিছে। এতিয়া মই কি কাটিম, ইয়াত এই সম্পূৰ্ণ একেবাৰে কোমলীয়া আগটো একেবাৰে এই প্ৰথম কোমলীয়া আগটোহে কাটিব লাগিব। এইটো কাটিব লাগিব, এইটো কাটিব লাগিব আৰু এইটো কাটিব লাগিব, বাকী এইটো এই সৰুটো ভালদৰে চাব। কেইবাটাও চাৰিটা পাঁচটা আগ পাত কাটি দিলে তেতিয়া ফুলজোপা আকৌ গ্ৰোথটো হ'বলৈ সময় লাগি যাব, আপোনালোকে চাব ভালদৰে। এইটো দেখিছে খুব সাৱধানে কাটিব, এয়া দেখিলে এইটো কোমলীয়া আগটো কাটিব। এয়া সম্পূৰ্ণ অকণমানকৈ কাটিব লাগিব, যদি সৰু হৈ আছে সৰুটোৱে কাটিব, এনেকৈ কাটিব লাগিব।
এই সকলোখিনি পেইন্টিং কৰা হৈ গ'ল আৰু এয়া ফাৰ্ষ্ট পেইন্টিং আৰু ছেকেণ্ড থাৰ্ড ফোর্থ এনেদৰে দি কৰি থাকিব লাগিব ছেকেণ্ড থাৰ্ড ফোর্থ কৰিব লাগিব ফাইভলৈকে কৰিব পাৰিলে বেছি ভাল কিন্তু অলপ ফুলা পলম হ'ব পাৰে কিন্তু পেইন্টিং যিমান কৰিব সিমান জোপোহা হৈ যাব আপোনালোকে ইয়াক গম পালে কেনেদৰে কৰিব লাগিব এনেদৰে আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰি যাম যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিবলৈ পাহৰি নাযাব আৰু ছাবস্ক্ৰাইব আপোনাৰ বন্ধু বান্ধৱীলৈ ঘৰৰ আত্মীয়লৈ শ্বেয়াৰ কৰিব পাৰে তেতিয়া সকলোৱে জানিব যিসকলে বাগিচা পাতি ভাল পায় ইন্দ্ৰমালতী এটা খুব সুন্দৰ ধুনীয়া ফুল সেয়া সকলোৱে জানে কাৰণ বিভিন্ন ৰঙী পোৱা যায় সকলো ফুলৰে কিছুমান ফুলতো কেৱল এটা ৰঙেই থাকে কিন্তু ইন্দ্ৰমালতী হৈছে বিভিন্ন ৰঙী পোৱা এটা ভেৰিগেটেড বুলি ক'ব পাৰি কাৰণ বিভিন্ন ইয়াৰ পাতৰ ডিজাইনৰ ওপৰত নিৰ্ভৰ কৰিব ইয়াৰ পাতৰ কলিৰ পৰা আদি কৰি গোটেই সম্পূৰ্ণ গছজোপা বেলেগ বেলেগ হয় ইয়াত ফুলৰ ৰং অনুযায়ী আজিলৈ আহোঁ পুনৰ লগ পাম নতুন ফুল লৈ নতুন কালেকশ্যন লৈ আৰু নতুন টিপছ লৈ ধন্যবাদ থাকিল ভিডিঅ'টো চোৱাৰ বাবে নমস্কাৰ।